এই মুহূৰ্তৰ এটা বিগ ব্ৰেকিং নিউজ দেখে দেখে এতিয়া কোভিডৰ আতংকই বিৰাজ কৰিছে চীন আৰু জাপানৰ খেহতিয়া পৰিবেশ আমি দেখুৱাইছিলোঁ আৰু এইবাৰ পূব এছিয়াত যথেষ্ট ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু ভাৰততো খুন্দি আহিছে কোভিডৰ অস্তমটো ধৌৱে খেহতিয়াকৈ আগ্ৰাত আমেৰিকাৰ দুজন পৰ্যটকৰ দেহত ধৰা পৰিছে কোভিড পজিটিভ কোভিডৰ অস্তমটো ধৌ চাৰিওফালৰ পৰা আহিছে এতিয়া আগ্ৰাত দুই আমেৰিকান পৰ্যটকৰ দেহত কোভিডৰ নতুন ভেৰিয়েণ্টৰ উপস্থিতি ধৰা পৰিছে আৰু আৰ টি পি চি আৰ টেষ্টত দুজনৰ দেহত ওলাইছে কোভিডৰ নতুন ভেৰিয়েণ্ট তেওঁলোক বাৰাণসীৰ পৰা আহিছিল বুলি জানিব পৰা গৈছে আগ্ৰাৰ মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ৰ পৰা মুখ্য স্বাস্থ্য বিষয়া ডক্টৰ অৰ্জুন শ্ৰীবাস্তৱে এই তথ্য সদৰি কৰিছে যে দুজন আমেৰিকাৰ পৰ্যটকৰ দেহত বৰ্তমান কোভিডৰ নতুন ভেৰিয়েণ্টৰ উপস্থিতি পাইছে বাৰাণসীৰ পৰা তেওঁলোক আহিছিল আমেৰিকাৰ পৰ্যটকৰ এটা বৃহৎ দল আছিল আৰু তেওঁলোকৰ আৰ টি পি চি আৰ টেষ্ট সম্পন্ন কৰা হৈছিল আৰু তাৰ মাজত দুজনৰ দেহত কোভিডৰ নতুন ভেৰিয়েণ্টৰ উপস্থিতি ধৰা পৰিছে আগ্ৰাৰ তাজমহলো তেওঁলোকে পৰিদৰ্শন কৰিছিল বুলি জানিব পৰা গৈছে আৰু সেই দলটোৱে আগ্ৰাৰ তাজমহল পৰিদৰ্শন কৰাৰ পাছত যেতিয়া টেষ্ট কৰা হৈছিল দলটোৰ আৰ টি পি চি আৰ টেষ্টৰ পাছত দুজনৰ দেহত কোভিডৰ নতুন ভেৰিয়েণ্টৰ উপস্থিতি ধৰা পৰিছে বুলি সদৰি কৰিছে মুখ্য স্বাস্থ্য বিষয়া ডক্টৰ অৰ্জুন শ্ৰীবাস্তৱে তেওঁ সদৰি কৰিছে যে নতুন ভেৰিয়েণ্টৰ উপস্থিতি ইতিমধ্যে মুঠ 91খন দেশত হৈছে পূব এছিয়াত ইতিমধ্যে কোভিডৰ অষ্টম ঢৌ অব্যাহত আছে চীন আৰু জাপানৰ শেহতীয়া পৰিস্থিতি ইতিমধ্যে আমি দেখুৱাইছিলোঁ চীনত হাস্পাতালসমূহত ঠাই নোহোৱা হৈছে মৰ্গত স্থান নোহোৱা হৈছে চিকিৎসাৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছে হাস্পাতালসমূহত য'তে ত'তে চিকিৎসা কৰিবলগীয়া পৰিৱেশৰ সৃষ্টি হৈছে চীনত আৰু সেই সময়তে ভাৰততো কিন্তু কোভিডৰ নতুন ভেৰিয়েণ্টৰ উপস্থিতি বৃদ্ধি পাবলৈ ধৰিছে ইতিমধ্যে আমি পুনেৰ পৰিৱেশ দেখুৱাইছিলোঁ পুনেত ইতিমধ্যে বাহিৰৰ পৰা অহা দুগৰাকীৰ দেহত কোভিড ধৰা পৰিছিল এইবাৰ আমেৰিকাৰ পৰ্যটকৰ দেহত কোভিড ধৰা পৰিছে আগ্ৰাত বাৰাণসীৰ পৰা তেওঁলোক আহিছিল আগ্ৰাৰ তাজমহল তেওঁলোকে পৰিদৰ্শন কৰিছিল আৰু আমেৰিকাৰ পৰ্যটকৰ দলটোৰ আৰ টি পি চি আৰ টেষ্ট সম্পন্ন কৰা হৈছিল আৰু তেওঁলোকৰ দুজনৰ দেহত কোভিডৰ নতুন ভেৰিয়েণ্টৰ উপস্থিতি ধৰা পৰিছে ডক্টৰ অৰ্জুন শ্ৰীবাস্তৱে এই তথ্য সদৰি কৰিছে যে তেওঁলোকৰ আৰ টি পি চি আৰ টেষ্ট কৰা হৈছিল আমেৰিকাৰ এটা বৃহৎ দল আহিছিল পৰ্যটকৰ দলটোৱে বাৰাণসী ফুৰিবলৈ গৈছিল আৰু তাৰ পাছতে তেওঁলোকে তাজমহল পৰিদৰ্শন কৰিছিল আৰু কোভিডৰ অষ্টম ঢৌ ইতিমধ্যে ভাৰতত কোবাইছে আন্তঃৰাষ্ট্ৰীয় বিমান বন্দৰসমূহ যিহেতু চলি আছে আৰু বিদেশৰ পৰ্যটকসমূহ যিহেতু আহি আছে দেশৰ বিভিন্ন প্ৰান্তত কোভিডৰ উপস্থিতি ধৰা পৰিছে আগ্ৰাত দুই আমেৰিকান পৰ্যটকৰ দেহত কোভিডৰ নতুন ভেৰিয়েণ্টৰ উপস্থিতি নিশ্চিতভাৱে এইটো এটা বেয়া খবৰ আৰু কোভিডৰ ডেথ ৰেট কিন্তু কম হ'ব পাৰে কিন্তু কোভিডৰ যিটো হাৰত বৰ্তমান শেহতীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে চীনত সেই পৰিৱেশ দেখিলে কিন্তু নুই কৰিব নোৱাৰি যে যিকোনো পৰিস্থিতিৰ সূচনা হ'ব পাৰে ডব্লিউ এইচৰ তৰফৰ পৰা ইতিমধ্যে সকিয়নি দিয়া হৈছে চাৰিওফালৰ পৰা কোভিডৰ অষ্টম ঢৌ আহিছে আগ্ৰাত দুগৰাকী আমেৰিকান পৰ্যটকৰ দেশত কোভিডৰ নতুন ভেৰিয়েণ্টৰ উপস্থিতি ধৰা পৰিছে আগ্ৰাৰ মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ৰ পৰা মুখ্য স্বাস্থ্য বিষয়া ডক্টৰ অজিত শ্ৰীবাস্তৱে এই তথ্য সদৰি কৰিছে বাৰাণসীৰ পৰা তেওঁলোক ফুৰিবলৈ গৈছিল আৰু তাৰ পাছতে তাজমহল তেওঁলোকে পৰিদৰ্শন কৰিছিল দলটোৰ আৰ টি পি চি আৰ টেষ্ট কৰা হৈছিল আৰু ইয়াৰে দুজনৰ দেহত কোভিডৰ নতুন ভেৰিয়েণ্টৰ উপস্থিতি ধৰা পৰিছে বুলি জানিব পৰা গৈছে তেওঁলোকক বৰ্তমান আইচলেশ্যনৰ ব্যৱস্থা কৰা হৈছে তেওঁলোকৰ সংস্পৰ্শলৈ অহা লোককেইজনকো আইচলেশ্যনৰ ব্যৱস্থা কৰিছে বুলি জানিব পৰা গৈছে